2008 চনত স্থাপিত CSMI ও প্রাচীন হার্বসে বিগত 15 বছর ধরে উত্তর পূর্বাঞ্চলের জনগণক বিভিন্ন সময়ত বিভিন্ন প্রাকৃতিক ঔষধ প্রদান করে আছে, যার ফলত বহু মানুষ রোগৰ পৰা নিৰোগ্য হৈছে। লগতে ভাৰতৰ বিভিন্ন বনাঞ্চলৰ পৰা বনৌষধি সংগ্ৰহ কৰি ঔষধৰ লগতে বিভিন্ন ধৰণৰ প্ৰাকৃতিক কস্মেটিক প্ৰডাক্ট যিয়ে মানুহৰ ছালক কোনো ধৰণৰ অনিষ্ট কৰিব নোৱাৰাকৈ প্ৰস্তুত কৰি আজি বিগত 15 বছৰ ধৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় সকলো ঠাইতে ইয়াৰ যোগান ধৰি আহিছে। আৰু আটাইতকৈ ডাঙৰ কথা, এই জটিল যুগত মানুহৰ কৰ্মসংস্থাপনৰ অভাৱৰ ওপৰত চকু ৰাখি CSMI ও প্ৰাচীন হার্বছে সুযোগ্য নিবনুৱা ল'ৰা ছোৱালীবোৰক নিজাববীয়াকৈ ধন উপাৰ্জন কৰাৰ সুবিধাও প্ৰদান কৰি আহিছে। CSMI ও প্ৰাচীন হার্বছক আজি শ বিভিন্ন ধৰ্মী ল'ৰা ছোৱালীয়ে একেলগে সম্প্ৰীতিৰ বান্ধোনত নিজকে ৰাখি মনত নেদেখাজনৰ বিশ্বাস ৰাখি মৰম চেনেহ আৰু মিলাপ্ৰীতিৰে একেলগে কাম কৰি আহিছে। আৰু আজি ইয়াৰেই এক বিশেষ প্ৰচেষ্টাত বিলাসীপাৰাত কেম্পিং পাতি মানুহৰ বিনামূলীয়াকৈ শৰীৰ পৰীক্ষা কৰাৰ লগতে বিভিন্নজনৰ মতামত আৰু সহায় সহযোগত এই প্ৰাকৃতিক প্ৰডাক্টখিনি মানুহৰ মাজলৈ নিয়াৰ প্ৰয়াস কৰিছে। আজি বনি চেক আপ কৰাই যাওক, আপোনালোকৰ কি কি প্ৰব্লেম, কি কি অসুবিধা আছে
চেষ্টা করে চাব পারিব।